আমাৰ বস্তু আমাৰ আমাৰ থ্যাংক ইউ এতিয়া তুমি সা ফাল চাই দিও কি হ্যালো ইয়া দেখিছে আমাৰ দোকানখনৰ ইয়া তাৰপিছত আমি এতিয়া ওলাইছো মেৰাপানী টাউন যাবলে আৰু মেৰাপানী টাউনখন কেনেকুৱা আপোনালোকক দেখুৱাই নাই মই এজনী মেৰাপানী বোৱাৰী হৈ মেৰাপানী টাউনখন দেখুৱাই নাই চ' আজি দেখুৱাইছো মই মানে পাৰ্লাৰলৈ যাম আৰু থ্ৰেডিং চেডিং কৰিবলৈ আৰু আৰু বস্তু আমাৰ আমাৰ টমটমত যাম এইখন আমাৰ টমটম নিজৰ টমটম দেই দেখুৱাইছো আমাৰ টমটম অ' মাই গড এইটো লোৱা তোমাৰ পইচা তুমি গৈ থাকা তোমাৰ পাৰ্লাৰ থ্ৰেডিঙে কাৰণে কিনো কোৱা সেইবিলাক আৰু কাম বন নাইকিয়া কামবিলাক কৰি থাকা তোমালোক নাইকিয়া মানুহ একদম বহুত কামোৰ দি থাকা অ ভাই ঠিকে আছা তাৰপৰা এই পাৰ্লাৰখন আহি পাই কৰিহি অ বাইদেউ ঠিকে আছে না চাওঁ এফাল চাই দিয়ক অ কেনেকুৱা ভাল এই আছোঁ আৰু দেই মেৰাপানী টাউন মেৰাপানী টাউন দিছ ইজ মানে মেৰাপানী একদম ভেৰি মানে ডেভেলপিং হৈছে এতিয়া টাউনখন মানে বহুত ডেভেলপিং হৈছে আগতকৈ মানে চ' অল্ড টাউন ইজ এণ্ড নিউ টাউন এতিয়া নিউ টাউন হৈ গৈছে বহুত ইয়াতে এখন মানে ভেলেণ্টাইন চিটি এখন ইয়াত বহাই দিলেহি বনা হয় বহুত ধুনীয়া ধুনীয়া ইয়াত বনাই বোলে মিঠাই বোলে মিঠাই বোলে বহুত ধুনীয়া পায় বোলে একদিন আহিম আমি টেষ্ট কৰিমি আপোনালোকক দেখুৱাম সঁচাকৈ প্ৰফিট পইচাটো মানে কেনেকুৱা হয়নে নহয় পইচাটোতো আমিয়ে দিম আৰু খৰচটো কৰিব লাগিব ৰাইজৰ কাৰণে মানে ৰাইজক জনাব লাগিব ন এনেকৈ আৰু নাপায় নহয় মানে ইয়াত আপোনাৰ ৱাইন শ্বপ ইয়াত আপুনি মাল কিনিব পাৰিব ইয়াত আপোনাৰ টিভি ইয়াত আপুনি হাইট এইফালে এইটো ৰাস্তা আপোনাৰ নেঘেৰিবিল যায় পাহাৰলৈ ইয়াত আপোনাৰ ধৰক অলপ পিকনিক পাৰ্টি আছে পিকনিক স্পট আছে ঠাণ্ডাই যাব পাৰে তাৰপিছত দুৱাই হাইট পৰ্যন্ত যাব পাৰি আপোনাৰ পাছ ল'ব লাগে তাৰ কাৰণে পাছ লৈ যাব পাছ নোলোৱাকৈ আপোনালোকে নাযাব পিছত মানে ৰিস্ক নলয় আপোনালোকে আৰু এইফালে আছে মেৰাপানী টাউন হাই স্কুল আৰু ফিল্ডত এতিয়া বৰ্তমান খেল হৈ আছে খেল ক্ৰিকেট খেল হৈ আছে তাৰপিছত বাকী এইফালে আপোনালোকৰ যদি কিবা শাক পাচলি ল'বলগীয়া থাকে গাহৰি দোকান আছে গাহৰি আপোনাৰ এইফালে এইফালে টাউনত আপোনাৰ গাহৰি এইবিলাক গাহৰি কাটি আছে আৰু এইডোখৰত এটা ধেমেৰাকৈ গাড়ীখন পৰি যাব মোৰ বহুত বেয়া লাগিছে এইডোখৰতো পৰি যাব এতিয়া ধেমেৰাকৈ পৰি গ'ল তাৰপিছত এতিয়া আমি গাড়ীখন ঘূৰাই লৈছোঁ আমাৰ টমটমখন বেছি থেকেচ যদি নচলাওঁ মানে মই বহুত মানে এখন মেইনটেনেঞ্চ কৰি ৰাখিবলগীয়া হয় বিকজ দিছ ইজ টমটম মানে ঐ আৰু গাইছ মানে ইয়াতে হলি মলি মানে বহুত ধুনীয়া ধুনীয়া চানা পায়
স্নেক্স পুরি সবজি 30 টাকা পাও বাজে 40 টাকা চলা ভটোরা 40 টাকা ভেজ পোলাও 1 টাকা এগ পোলা 100 টাকা চিকেন পোলা 110 এইবিলাক লিষ্ট খন আপোনালোকক দেখুৱাই দিছো এইবিলাক খাওঁ বুলিলে খাব পাৰিব ইয়াত সকলোবিলাক বস্তু আপোনালোকৰ ইয়াত মানে আছে আইচক্ৰীম আইচক্ৰীম দেখিছে নহয় আইচক্ৰীম মানে বেলেগ দোকানত নাপায় আইচক্ৰীম ইয়াতে পায় অনলি ইয়াতে আইচক্ৰীম পায় এইটো 20 আৰু ভিডিঅ'বোৰ শেষলৈকে চাব তেতিয়া মোৰ ভাল লাগিব কমেণ্ট চমেণ্ট কৰিব আৰু কমেণ্ট আৰু লাইক কৰিব দেই ধন্যবাদ।